साथियों, पिछले दो दिनों से देश के अनेक भागों में लॉकडाउन कर दिया गया। मुसर और कुशेश्वर नाय दे तीन निजे की बात कर পিঠি রঙা করলে আমি কটি রঙা করছো। झरगुआ बच्चा, माथे पे क्या लिखा है कह दूंगा सच्चा। क्या हुआ बाबा, क्या बात है? बता क्या नाम है? ये तो रामिंग हो गया। रामिंग सोर नाम बता। आसिफुर बाबा। आसिफुर बाबा, तुम भी बाबा हो? नहीं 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 नहीं, मेरा नाम आसिफुर है। अच्छा, हार आगे कर। धागा मैंने बांध दिया, मंत्र मैंने मार दिया, 60 दिनों से कुछ नहीं खाया, याते किबार दान दिया। ये अपन तो असमिया जाने सुन। हाँ जानू, सब जानू मैं। अरे बाबा है ना, आजकल हिंदी कले निजो के बाबा बाबा लगे ना। ना ना बाबा, मुंह दिबोले पैसा ना, घर भाड़ा दिबोले बाकी আছে, তাতে দিব পড়া নাই, কি বাবা বেয়া না পাবো। 20 টাকা দে, জয়েন্টা খাও, কই লো কই লো দে 20 টাকা। হ্যাঁ দিগোসা প্রভু, মাটি তলার পয়সা কার কারণে থইছা? ইয়ার কারণে? হ্যাঁ ঠিক আছে, মই কই দিম। কই বালক এবেলা কি হল বাবা? ব তোর কোনোবা সাপর লগর আছে নেকি? নাই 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 নাই। উখ লগর? আমার গুটে লগর খিনি উখর। বগা লগর? কোনোবা বগা লগর তোর আছে নেকি? এটা আছে বগা। অঁ সেইটোৱে, তাৰ গাঁৱৰ ঘৰৰ মাটিৰ তলত প্ৰভুৱে তোৰ কাৰণে কিবা এটা থৈছে, যা উলিয়াই ল'বি। কালি লটাই টিকেট লৈছিলো, লটাই টিকেটটো লওঁতে লাষ্টৰ নম্বৰটো নিমিলিলে, নহলেতো গোটেই ভাড়া ঘৰ কি, গোটেই ভাড়া ঘৰটো কিনি ললো। তোর এই শর্টকাট ধান্দাবুরে তোকে দিন লই ডুবাব, কি করবি এতিয়া? করবি কি কি করিম আর বাদ দে, হইল আপনি বই নিকি মল যা বই আর কি করিম এতিয়া। মহামারীর সময় সরকার ডিস্টেন্স মেইনটেইন করব কইছে, আর তহতি দুটা আকো মুর মল গুছি আহিলি। হ্যাঁ তু কি এ ভাড়া দিব নইলো, মালিকে উলিয়াই দিলে। মমবাতিত বনাব যা, মোক কৈ নাথাকিবি দে, মমবাতিত বনাই খা। কি লাচি চাচি খোৱাই তেল মাৰিম বুলি ভাবিছ নি? বোলো কবি কি হলো আজি বৰ হাঁহি আছ তই? এ নকবি, ইয়াক ন আনিব যাওঁতে ন এটা মুটি আছিলে মানুহ এটা, তাৰ গাত ন পিকাই দিলো, ন পিকাই লৈ যে মই পলাইছো যে। তই মুখত চাকনি লগাই নিথৌ কেলে? আৰে শুন শুন, তাৰ পাছৰখিনি আমি ইণ্টাৰেষ্টিং গৈ তাৰ ওচৰৰ পৰা পলাই লৈ পেলাই বাবা এটাৰ ওচৰত ৰখিলো। বাবাটোৱে যে কি ক'লে মোক শুনিলে হাঁহি ৰখাব নোৱাৰিবি। কি কথা কচোন? হে প্ৰভুৱে হেনো মোৰ কাৰণে বোলে মাটিৰ তলৰ ধন থৈ দিছে বোলে। কথাটো যদি সঁচা হয় তই পাগল হলি নি? তই এইবোৰ এতিয়াও মাননে? মানো নহয়, শুন যদি কথা কা সঁচা হয় তেতিয়া আমাৰ চবৰে লাইফ চেঞ্জ হৈ যাব, গম পোৱা নাই? এবাৰ ট্ৰাই কৰিছত কি যায় ক, হয় নাই কথাটো? তই ভাব, তই কিমান ইটো নাই সিটো নাই কৰিবি, তোৰ গোটেই লাইফ চেঞ্জ হৈ যাব, তই এবাৰ ভাবি চাচোন। আৰু তোৰ কিমান লোকৰ ঘৰে ঘৰে ৰুমে ৰুমে বগাই থাকিবি, তোৰ গোটেই লাইফ চেঞ্জ হৈ যাব, তহঁতৰ ভাবি চাইছ নে কথা কাৰ?
আৰু তই কিমান লোকৰ ৰুমে ৰুমে আলু পিঁয়াজ কাটি থাকিবি হা, তই ভাব, তই ভাবিছচোন আমাৰ নিজৰ ফাইভ ষ্টাৰ হোটেলখন হ'ব, আমাৰ আনকি ভাড়া ঘৰো নহ'বি, নিজৰ ফ্লেট থাকিব, ডাঙৰ ডাঙৰ হোটেল ফ্লেট, তই ভাবি চা এবাৰ। অঁ বে ঠিকেই কৈছা, এবাৰ ট্ৰাই কৰি চাব পাৰি। মইনো কি ক'ম আৰু, তহঁতি কৰ যদি কৰ লগত থাকিম বাৰু দে। তেন্তে ওলাবি, কাইলৈ চাৰিটাই যাম বাবাজনৰ ওচৰলৈ, লগ কৰি আহিম, কি হয় হ'ব। গাঁৱৰ লগৰটো ঘৰলৈ যা, লৈ ল। কেনেকে যাম বাবা, তাৰ ঘৰ বহুত দূৰত, লকডাউনৰ কাৰণে গাড়ী বাছ একোৱে চলা নাই, কেনেকে যাম তাৰ ঘৰত? আৰু কিবা বেলেগ উপায় নাই নি বাবা? উপায় উপায় আছে, মই বস্তুটো মাটিৰ তলে তলে ইয়ালে টানি আনিব পাৰিম, কিন্তু কিন্তু কি বাবা, বস্তু দরকার হব তার কারণে। কি বস্তু? নদী তলর শুকান বালি, আকাশের পানি আর বাঘর কলা নুম। ই এবু বস্তু কত পাবি এতিয়া? বাবা এবু কত পাম, কেনে আমি আনিব পারিম? মোর মানু আছে, মই অনাই দিব পাৰিম, খালি অলপ খরচা হব। কিমান বাবা? 50,551 টাকা খরচা হব। কিমান টাকা? মই কৈছো এইবোৰ বাবাৰ পাল্লাত পৰিব নালাগে, বুজি পাইছো নে? এই 50,551 টকা ঠাণ্ডা ঠাণ্ডা খাচোন, মই আছোৱে আৰু দেই লগৰ লগত। ক'ত পাবি, কিবা এটা ভাব। আজ হমক ভাড়া চাই, এ তুমারে রুম মে তিন বেকারিয়া আদমি ক্যা কর রে, কই কাম নেই হ্যাঁ, এ তুমারে তিন মিলকে তুমি করনা ক্যা চাহতা হ্যাঁ, আজ হমক কই ভি হাল মে ভাড়া চাই, পয়সা মতলব চাই। কই স্যার, আরে বা কই স্যার, ক্যা বলা ক্যা বলা ক্যা বলা? আঙ্কেল ঠান্ডা খাও, ঠান্ডা হোক, বলিয়ে ঠান্ডা হোক। ভাড়া মেরে কো চাহিয়ে, कोई भी हाल में चाहिए भाड़ा, मेरे पास चाहिए। इनो पाओ पैसा कोपा दिबो यार, भुलिए को ऑपरेशन हो गाने 50,000 टका लगे। तेरे बहन के इलाज के लिए 50,000 रुपया चाहिए? मेरे नहीं, इसके, मेरे मेरे, तेरे बहन के इलाज के लिए 50,000 रुपया चाहिए? अच्छा, पहले क्यों नहीं बोला मेरा भाई? सुधीर भाई के दुकान में राशन का पैसा अभी का अभी दे के आने का, ठीक है? ठीक है। और सुन, मैंने भी धमाल फिल्म देखा है, गांडू कहीं का साला सुआ सिले दे सुआ सिले। तो कौसुन मुकुंदनी बुने से डांगर बीमार हुए से अरु आमार कारु कासरा से तो सुना कि ना जे काबा पा पैसा लंगो भाई तो कुंबा मामा आसे नि मामा कुसे या मालिक जुरी धमाल सु आसे मुकी मामा है ढोल नुसवा के से पठा कुसे सा न जी की को बे की उपाय से त्या हो संगे एता उपाय से की बोल গাইজ, মাল রেডি আছে। বেগ চুরি হো গিয়া, দেখা গিয়া, আরে স্কুটি ভি চুরি হো গিয়া ইয়ার, আরে ক্যা করে ইয়ার, পয়সা তো হয়ে গেল, আমি বেয়া কইছো নিও, চুর করবো ধরছো।
কি বেয়া কৈছো আমি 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 বেয়া নাই কওঁ, আমি তেওঁৰ পৰা ধাৰত লৈছোঁ ন, ধাৰত লৈছোঁ আমি যেতিয়া মাটিৰ তলৰ ধনৰ সেইখিনি পইচাখিনি যে পাম যে, সেইখিনি পইচা পোৱাৰ পিছত আমি তেওঁক বাইক এখন কিনি নিমহো কৰোঁ ন, চুৰ কৰিছোঁ নি আমি কিবা বাদে পো যাওঁ বাবা চলো নিয়ম আছে, নিয়ম আছে, নিয়ম কৰিব লাগিব, বস্তু আনিব লাগিব, হা নিয়ম কৰিব লাগিব, মই আনিব লাগিব ন তলে তলে, তেতিয়া আহিব। এটা কাম কৰিবি তহঁতি, পুৰণা হাবেলি যে পুৰণা হাবেলিৰ বেক চাইডে কালি ৰাতি আহিবি 7 বজাত, ময়ো যাম, তহঁতিও আহিবি, আৰু নিয়ম কৰি পিনে মই লৈ আহিম, কালি পাই যাম ন, পাই যাবি, এতিয়া যা তহঁতি যা, ঠিক আছে ঠিক আছে, তথা বস্তু যা। প্রথম বস্তুটো ইয়াত নাই, বুঝছ না, বস্তুটো আনিব লাগিব কৈছিলোঁ মই, মনত আছে, ক'লে ক'লে আনিব লাগিব, এতিয়া মই অলপ তন্ত্ৰ মন্ত্ৰ কৰিছোঁ, না আৰু খানো নি, ৰহ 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 ৰহ, হাত লাগিছে ৰহ, দেই হাত লাগিছে ৰহ, ধৰি ল'লোঁ ধৰি ল'লোঁ মই, দেই ৰহ, টানক বাবা টানক, আহি আছে, ইয়াতে খান, ইয়াত ওলাব, ইয়াত ওলাব, মই কৈছো ইয়াত ওলাব, খান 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 খান, ভালকে ভালকে জুই, তই কি মোবাইলটো টিপিয়ে থাকিবি নেকি, মই ভিডিঅ' কৰিছো, খুটি পতি বনাই ডাইৰেক্ট দেখাম, গাড়ী গাড়ী মালিকৰ মুখত গোটা গোটা পইচা মাৰিম, ভাই মই কিনিম আৰু গাড়ী, মইতো ডাইৰেক্ট হোটেল ল'ম, মই লগত আছিলোঁ কিন্তু মোক নাপাহৰিবি তহঁতি, বাবা ক'ত গ'ল, এ বাদ দে না বাবা, বাবাই বাবা ফুটিব গ'ল, আমি কুটিব দিব নিম, এতিয়া খান খান বাবা, খান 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 খান, পইচা লাগে পইচা, ই এইটো দেখোন মাটিৰ টেকেলি ঐ, গৰু ইয়াৰ ভিতৰত আছে মাল, অঁ টেকেলি দিলে, খোলা খোলা খোলা, দেখা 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 দেখা, কি হ'ল কাগজ ওলালে যে, এতিয়া কি নক্সা চাই চাই পিনে খাজানা বিচাৰি যাব লাগিব নি, অঁ বে হ'বও পাৰে এইটো, শুন লাগে হা মক্কেল হত, শুন থকা হ'লে মই নিজে নলৈ তহঁতক দিলো হয় হা, শুন লাগে গুখা, হেচটেগ দি বাবা, আচ্ছা ঢংগি বাবা, ৫০,৫০০ একাউণ্ট বাবা, 50 টকা টেকেলি আনিম, বাকীটো পইচা মোৰ থাকি গ'ল, যাওঁ এতিয়া টেকেলি এটা কিনি কুটি থৈ আহোঁ, শর্টকাট মানি, হ্যাঁ শর্টকাট মানি।
এতিয়াতো আগতকেও বেছি টনা টনি আৰু বাবাক এতিয়া পালে নহয় আলু কটা নিচিনা কাটিম কৈছো নাই আহি পেলাম থৈ যাংগ বৈ আপোনালোকে বুজি পাইছে তো এনেকুৱা ধৰণৰ স্কেমবোৰৰ পৰা বাচি থাকিব আৰু আমাক কমেন্ট কৰি জনাব কেনেকুৱা লাগিলে ভিডিঅটো আৰু ক'ৰবাত মাটি তলা পইচা চাউল উলিয়াব হলে মোক কণ্টেক্ট কৰিব মোৰ মেনেজাৰৰ নাম্বাৰটো থাকিব কল কৰিব ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই দিব আৰু তেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আমাক কমেণ্ট কৰি জনাব বাই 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 তাৰ চিঅ'